আপোনালোকৰ যদি ঘৰতে এনেকৈ বহি ক্ৰীম কেক বনাই খাবলৈ মন গৈছে তেতিয়াহ'লে এই ভিডিঅ'টো আপোনালোকৰ কাৰণে। এই ভিডিঅ'টোত মই অকল তিনিটা ইনগ্ৰিডিয়েণ্টছেৰে মই আজিৰ ক্ৰীম কেকখিনি বনাই দেখাম আৰু তাৰ কাৰণে আমাক কি কি লাগিব সেয়া দেখাই দিছোঁ। নমস্কাৰ, টাংলাই খুবটাং আৰু হেপী নিউ ইয়াৰ মোৰ ফালৰ পৰা সকলোলৈ নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ। আশা কৰোঁ সকলোৰে যেন বছৰটো ভালকৈ যায়, গ্ৰেটিটিউড থাকিব, সকলোৱে মেনিফেষ্ট কৰি থাকিব যে পজিটিভ ভাইবছ লৈ কিনে। অকল তিনিটা বস্তুৱে লাগিব য'ত আপোনালোকে এই ক্ৰীম কেকটো ঘৰতে বনাই খাব পাৰিব। আৰু যদি আপোনালোকে নতুনকৈ মোৰ চেনেলটোত আহিছে আৰু নতুনকৈ মোক চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব বাটনটো প্ৰেছ কৰি দিব বুলি আশা থাকিলে, যাতে আগলৈ আৰু মই এনেকৈ ভিডিঅ'জ বনাই থাকিলে আপোনালোকে পাই থাকিব। তেতিয়াহ'লে বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এফালে লৈছোঁ প্ৰিমিক্স, বজাৰত ধুনীয়াকৈ এভেইলেবল থাকে, এফালে ডাৰ্ক ব্ৰাউন চকলেট আৰু এটা ক্ৰীম। মানুহ অকল তিনিটা ইনগ্ৰিডিয়েণ্টছেৰে আজি আমি এই ক্ৰীম কেক দুটা বনাম আৰু তাৰ কাৰণে লাগিব দুখন বোৰ্ড। সাধাৰণতে ক্ৰীম কেকবিলাক বনালে, বেলেগৰ কাৰণে বনালে তেতিয়া মেজাৰিং কাপ লওঁ, কিন্তু আজি মই আপোনালোকক দেখাম ঘৰত থকা চাহ খোৱা কাপটোৰে আপোনালোকে কেনেকৈ বনাব পাৰিব। আৰু ইয়াৰ কাৰণে মই লৈছোঁ 2 কাপ, কাৰণ মই বনাম 2 পাউণ্ডৰ কেক এক্সট্ৰাকৈ। সেইটো কাৰণে তাত অলপমান ৰিফাইন দিছোঁ, অলপমান গাখীৰ দিছোঁ আৰু এই গোটেইখিনি ধুনীয়াকৈ ফেটি ল'ম। গাখীৰ নিদিলেও আপোনালোকে ধুনীয়াকৈ পানী দি বনাব পাৰে, কিন্তু মই এফালে গাখীৰ দিছোঁ যাতে অলপমান টেষ্ট হয়। আৰু এনেকৈ ধুনীয়াকৈ আপোনালোকে ফেটি ল'ব। ফেটিবলৈ মই ইয়াত ইউজ কৰিছোঁ বিটাৰ যদি নাই আপোনালোকে ধুনীয়াকৈ ঘৰতে ফেটিব পাৰিব, কিন্তু মোৰ ওচৰত বিটাৰ আছে, সেইটো কাৰণে কামবিলাক অলপমান সহজ হ'বলৈ মই বিটাৰ দি ফেটি ল'লোঁ। এতিয়া 2টা টিন ল'লোঁ। এই টিনকেইটা আপোনালোকৰ নিজৰ শ্বেপৰ নিজৰ মৰ্জিমতে আপোনালোকে ল'ব। মোৰ ওচৰত 2টা শ্বেপ আছিলে গোল গোল, এই 2টা টিন ল'লোঁ আৰু মই ধুনীয়াকৈ বেটাৰখিনি ডিভাইড কৰি দিলোঁ 2টা পাৰ্টত, মানে 1 পাউণ্ড 1 পাউণ্ডকৈ। আৰু এতিয়া এখন দিছোঁ কেৰাহীত, অলপমান তলত অলপমান নিমখ দিছোঁ, এটা ষ্টেণ্ড দিছোঁ আৰু ঢাকি থৈ দিছোঁ 45 মিনিটছলৈ। আৰু 1টা টিন দিছোঁ মই মাইক্ৰ'ৱেভত। যদি আপোনালোকে এনেকৈ ধুনীয়াকৈ কেৰাহীত ঢাকি কিনে বনায় তেতিয়া বেছি ধুনীয়াকৈ ফুলে মোৰ মতে দেই, মানে মাইক্ৰ'ৱেভত মোৰ নুফুলে, বেলেগৰ ফুলিব পাৰে, কিন্তু মোৰ মানে প্ৰায়ভাগ মই যদি কুকাৰত বনাওঁ বা এনেকৈ কেৰাহীত বনাওঁ তেতিয়া ধুনীয়াকৈ ফুলে। আৰু এই কলা কলা অলপমান ডাগ দেখিছে যে, সেইখিনি মানে যিটো ধোঁৱা এৰি গৈছিলে কেৰাহীৰ পৰা, তো তাৰ পৰা অলপমান ইভাপৰেট ৱাটাৰখিনি ইভাপৰেট হৈ থাকি গ'ল। আৰু এইফালে মই ক্ৰীম লৈছোঁ জোখেৰে, আপোনালোকে মানে যদি জোখত ল'বলৈ অলপমান কনফিউজন হয় তেতিয়াহ'লে আপোনালোকে ধুনীয়াকৈ এনেকৈ অলপমান ল'ব, ফেটি চাব, যদি ক্ৰীমটোত হৈ যায় ভালে আছে, যদি নহয় আৰু অলপমান লৈ কিনে আপোনালোকে ফেটিব পাৰিব। আৰু তেতিয়ালৈকে ফেটিব যেতিয়ালৈকে আপোনালোকৰ গোটেই ক্ৰীমখিনি কনচিষ্টেঞ্চিটো ডাঠ হৈ নাযায়, মানে এনেকৈ এৰি যাব লাগিব। এয়া দেখিছে মই বিটাৰৰ ফেনকেইখন যদিও এৰাই দিছোঁ, তেতিয়া ধুনীয়াকৈ কনচিষ্টেঞ্চিটো বনি গৈছে। আৰু আমাক ক্ৰীম কেক বনাবলৈ এইটো কনচিষ্টেঞ্চি লাগে। এতিয়া মোৰ ওচৰত আছে এখন কি কৈছিলে ইয়াৰ ৰোলাৰ বুলিয়ে কয়, মই নামটো পাহৰি থাকিলোঁ, কেক ষ্টেণ্ড হয় এইটো। যদি নাথাকে আপোনালোকে থালি বা প্লেট এখনো ল'ব পাৰে, মোৰ ওচৰত কেক ষ্টেণ্ডো আছিলে। আৰু মই এই কেকটো 3টা ভাগত ডিভাইড কৰি লৈছোঁ। কেকবিলাক সদায় সাধাৰণতে আপোনালোকে যেতিয়া ঠাণ্ডা হৈ যাব তেতিয়া কাটিব, তেতিয়া ধুনীয়াকৈ কাট খাই যায়, নহ'লে গৰম গৰমে কাটিলে মানে এৰি যায়, এৰি যোৱাৰ চান্সেছ থাকে। সেইটো কাৰণে মই 3টা ভাগত কাটি ল'লোঁ আৰু এফালে অলপমান ক্ৰীম অলপ স্ক্ৰাব কৰি লৈছোঁ যাতে কেকটো হিলি নাযায়। আৰু এতিয়া মই ল'ম ইয়াত কেকত আপোনালোকে চুগাৰ চিৰাপ বা চকলেট চিৰাপ, আপোনালোকৰ যেনেকুৱা মন যায় সেনেকুৱা ধৰণৰ চিৰাপ দিব পাৰে। মই এফালে অৰেঞ্জ আছিলে, মানে কমলা টেঙাৰ ৰস আছিলে, কমলা টেঙাটো পূৰা পকি আছিলে আৰু ধুনীয়াকৈ ৰস ওলাই আছিলে, সেইটো কাৰণে ভাবিলোঁ আজি মই অৰেঞ্জ চিৰাপ দিম। আৰু এতিয়া এই অৰেঞ্জ চিৰাপখিনি মই গোটেই কেকটোত বিলাই দিম, মানে কেকটোত যিমানখিনি জেগা শুকান শুকান হৈ থাকে সেই গোটেইখিনিত মই অৰেঞ্জ চিৰাপটো দি কিনে অলপমান মেল্ট কৰি ল'ম। তাৰপিছত এতিয়া বাকী থকা ক্ৰীমখিনি যিমানখিনি প্ৰয়োজন হয় সিমানখিনি কেকত মানে ক্ৰীমখিনি মই স্ক্ৰেপাৰ দি এনেকৈ মিক্স কৰি দিম। আৰু যদি আপোনালোকৰ এনেকুৱা স্ক্ৰেপাৰ নাই তেতিয়াহ'লে আপোনালোকে ঘৰত যে দীঘল দীঘল নাইফ থাকে সেই নাইফকেইটা দিও আপোনালোকে ইউজ কৰিব পাৰে, যেনেকৈ পাৰে যোনে যেনেকৈ পাৰে, বাছ ক্ৰীমখিনি ধুনীয়াকৈ মানে গোটেই কেকটো লাগি যাব লাগে। আৰু এফালে মই ডাৰ্ক চকলেট যিটো আছিলে সেইটো মেল্ট কৰিলোঁ গাখীৰৰ লগত, তাৰপিছত এনেদৰে ধুনীয়াকৈ হৈ গ'ল, যেতিয়া এইটো লিকুইড কনচিষ্টেঞ্চি হৈ যায় তেতিয়া মই দি দিছোঁ। তাৰ ওপৰত আৰু এবাৰ মই কাটি থোৱা কেকডোখৰ দিলোঁ আৰু আকৌ অৰেঞ্জ চিৰাপটো দি মেলি আকৌ মই একেটা প্ৰচেছত ক্ৰীম লগাই ধুনীয়াকৈ, এয়া দেখিছে ধুনীয়াকৈ হৈ গ'ল। গোটেই কেকটোত মই ধুনীয়াকৈ চকলেট যিখিনি মেল্ট কৰিছিলোঁ সেইখিনি দিলোঁ আৰু একেবাৰে শেষত বাকী থকা মানে যিটো কেকৰ পিছডোখৰ বাকী আছিলে সেইডোখৰ মই দিলোঁ। আকৌ একেটা প্ৰচেছত মই গোটেই ক্ৰীমখিনি ধুনীয়াকৈ মিলাই দিলোঁ যেতিয়ালৈকে গোটেই কেকটো ঢাক খাই নাযায়।
আৰু এই কেকটো বনাবলৈ মোৰ মানে প্লেনিং নাছিলে, কালাৰ অকল ৰেড আছিলে, পিংক আছিলে, ব্লেক আছিলে আৰু য়েল্ল' আছিলে। গতিকে মই সেই তিনিটাৰে কেকটো বনালোঁ, কাৰণ বেছি কালাৰ যেতিয়া নাই আৰু বেছি ডিজাইনো কৰিব নোৱাৰি আৰু নজেলছকেইটাও মোৰ কেইটামান নাইকিয়া হৈ গ'ল, সেইটো কাৰণে এইকেইটা দিয়ে মই বনাই দিছোঁ। জাষ্ট আপোনালোকক চেম্পলটো দেখাই দিছোঁ কেনেকৈ বনাব লাগে। যদি আপোনালোকে কালাৰ বেলেগ দিম বুলি ভাবিছে বা নহ'লে বা যদি আপোনালোকে ডিজাইন বেলেগ দিম ভাবিছে, আপোনালোকে নজেলছ লৈ ল'ব আৰু কালাৰ ডিফাৰেণ্ট টাইপছ অফ পাব। নিজৰ যোনটো কালাৰ ভাল লাগে সেই কালাৰ মতে আপোনালোকে বনাব পাৰিব। এতিয়া মই বগা বেছটোৰ ওপৰত পিংক কালাৰখিনি অলপমান স্প্ৰেড কৰিলোঁ, তাৰ ওপৰত আৰু অলপমান য়েল্ল' কালাৰ দিলোঁ। যিহেতু মই ক'লোৱে মোৰ ওচৰত কালাৰ অকল দুটা আছিলে, সেইটো কাৰণে য়েল্ল' কালাৰটো দি অলপমান পিংকৰ ওপৰত য়েল্ল' স্প্ৰেড কৰি কিনে এতিয়া নজেলছকেইটা দি মই ধুনীয়াকৈ এনেকৈ শ্বেপ ওলাই দিছোঁ। এই শ্বেপটো নিজে নিজে ওলাই আপোনালোকৰ নজেলছৰ ওপৰত ডিপেণ্ড কৰে আপোনালোকে কেনেকুৱা টাইপৰ নজেলছ লয়। আৰু মোৰ নজেল যিটো মই লৈছোঁ সেই নজেলটো যদি এনেকুৱা শ্বেপ ওলায়, সেইটো কাৰণে মই এইটো নজেল দি ধুনীয়াকৈ গোটেইখিনি বৰ্ডাৰখিনি বনাই ল'লোঁ। ক্ৰিমখিনি বিট কৰাৰ পিছত আপোনালোকে যিমান ভালকৈ বিট কৰিব কনচিষ্টেঞ্চিটো ডাঠ হ'ব। তাৰপিছত যেতিয়া আপোনালোকে পাইপিং কৰিব, পাইপিং কৰাৰ আগত ধুনীয়াকৈ ফেটি ল'ব লাগে কালাৰটোৰ লগত যিটো কালাৰ দিব বিচাৰে, তেতিয়া ক্ৰীমখিনি বেছি স্মুথ হয়। আৰু যদি আপোনালোকে নেফেটে, মই এতিয়া মানে যিমানখিনি কৰি গৈছোঁ তেতিয়া মই গম পাইছোঁ, যদি মই ক্ৰীমটো ভালকৈ ফেটি নলওঁ তেতিয়া অলপমান বেলেগ হৈ যায়। আৰু ফাইনেলি ইয়াত হেপী বাৰ্থডে লগ'টো লগাই দিলোঁ এণ্ড আমাৰ কেক ৰেডি। আৰু এইটো হৈছে ছেকেণ্ড কেক, এইটো ঘৰতে বাৰ্থডে আছিলে সেইটো কাৰণে মই ঘৰৰ কাৰণে বনালোঁ। একদম চিম্পলকৈ বনাই দিলোঁ যিহেতু সময় নাছিলে, 31st day দিনা আমি বনাইছোঁ, কাম বহুত আছিলে, সেইটো কাৰণে অলপমান সময় লৈ কিনে এই কেকটো ফটাফট বনাই দিলোঁ। আৰু আজিৰ ভিডিঅ'ত ইমানখিনি আছিলে, আশা কৰোঁ সকলোৱে ভাল পালে। যদি এতিয়ালৈকে চাই আছে তেতিয়াহ'লে লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু নিজৰ লগৰ ফ্ৰেণ্ডছসকলৰ লগত শ্বেয়াৰ কৰি দিব, যাতে ময়ো আৰু মটিভেট হওঁ আপোনালোকৰ পৰা আৰু ভাল ভাল ভিডিঅ'ছ বনাব পাৰোঁ। আৰু লাইক কৰিবলৈ নাপাহৰিব। থেংক ইউ ফৰ ৱাচিং। আকৌ এবাৰ নতুন এটা ব্লগত লগ পাম নতুন এটা ৰেচিপি লৈ। টিল দেন বাই বাই এণ্ড ষ্টে ছেফ।